Hello future officers newspaper made simple series এটি নতুন খণ্ডলৈ মই মহাশ্বেতা গোস্বামী আপোনালোক সকলোকে স্বাগতম জনালো আজিৰ most important topics সমূহৰ ভিতৰত অমৃত স্কিমৰ ওপৰত এটি আৰ্টিকেল ওলাইছে তাৰ বিষয়ে আমি অলপ ডিসকাস কৰিম কিনো হয় এই স্কিমটো তাৰ পিছত বিফোৰ দ্য নেক্সট টাৰ্ম অলপমান ইম্পৰ্টেন্ট হ'ব আমাৰ ডিজাস্টাৰ মেনেজমেন্টৰ কাৰণে অলৰেডি আমি এইকেইটা দিন আমি ডিজাস্টাৰ মেনেজমেন্টৰ লগত ৰিলেটেড কিছুমান আৰ্টিকেলছ আমি পাই আছো যি আৰ্টিকেলছৰ যি ইম্পৰ্টেন্ট পইণ্টছ সমূহ সেই পইণ্টছ সমূহ আপোনালোকে মেইনছত আপোনালোকে নোট কৰিবলৈ মনত ৰাখিব তাৰপিছত গ্লোবাল ট্ৰেড ডিসৰাপশনছ এণ্ড ৰাইজিং টেম্পাৰেচাৰ তাৰপিছত গ্লোবাল আনএমপ্লয়মেণ্টৰ ওপৰত আমি আলোচনা কৰিম ইডাক্লেডিয়াম সেহাইড্ৰিকাম মোৰ ওপৰত আমি এটা একদম প্ৰিলিমছ পাৰ্সপেক্টিভত আমি অলপ আলোচনা কৰিম তাৰপিছত এছিয়া পেচিফিক এমপ্লয়মেণ্ট এণ্ড সোশ্যাল আউটলুক এই এখন ৰিপৰ্ট এই ৰিপৰ্টৰ বিষয়ে আমি আলোচনা কৰিম আৰু শেষত আমাৰ প্ৰগতি 2024 ৰ ওপৰত আমি অলপ আলোচনা কৰিম কিনো হয় প্ৰগতি প্ৰিলিমছ পাৰ্সপেক্টিভত অলপমান মনত ৰাখিবলৈ চেষ্টা কৰক কিন্তু তাৰ আগতে আপোনালোকক জনাই থওঁ যে কম্পিটিশন কেয়াৰে মেইনছৰ এস্পাইৰিং students সকলৰ বাবে এটি ক্ৰ্যাশ কোৰ্স লঞ্চ কৰিছে আৰু যত আপোনালোকে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনৰ এনালাইসিছৰ উপৰিও আনসাৰ ৰাইটিং ষ্ট্ৰেটেজি আনসাৰ ৰাইটিং কিৱৰ্ডছ সকলোবিলাক আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব তাৰোপৰি আপোনালোকে যদি টেষ্ট সিৰিজত আপোনালোকে এনৰোল কৰিব বিচাৰিছে তেতিয়া হলে both for test series as well as crash course আপোনালোকে তলত দিয়া কন্টাক্ট নম্বৰত যোগাযোগ কৰিব পাৰে তেনেহলে আহক আজিৰ প্ৰথম নিউজটোৰ বিষয়ে আমি অলপ আলোচনা কৰো অমৃত স্কিম পুৰণা স্কিম হয় পুনৰ নিউজত আহিছে বা আৰ্টিকেল এটা ওলাইছে বাবে আমি অলপমান ইয়াৰ ওপৰত আলোচনা কৰাটো নেসেসাৰী পুৰণা স্কিম বুলি যদি কম পুৰণা ইন দা সেন্স কি কাৰণে পুৰণা কৈছো প্ৰায় 9 বছৰ হলে দিয়কচোন জুন 2015 চনতে এই স্কিমটো লোৱা হৈছিল আৰু অমৃত বুলি কলে আমি কি বুজো অমৃত ইজ আ ফুল ফৰ্ম ফৰ অটল মিশন ফৰ ৰেজুভিনেশ্যন এণ্ড আৰবান ট্ৰান্সফৰমেশ্যন এই স্কিমটো 2015ত লঞ্চ হৈছিল 2021ত তাৰ পিছত 2.0 মানে ইয়াৰ নেক্সট ভাৰ্সনটো এটা আমাৰ কেনেকুৱা হৈ আছে বস্তুবিলাক যিকোনো এটা স্কিমৰে ফাৰ্স্ট ফেজত আমি obviously we have some sort of aims and objectives hey aims and objectives khini punor ami agbঢ়াই নিবৰ বাবে আমি এনেকুৱাকে মিশন টুৰ সেকেন্ড ফেজ এটা লঞ্চ কৰো তো ইটস অমৃত 2.0 তো ফাৰ্স্ট ফেজ 2015 সনত দ্বিতীয় ফেজ 2020 সনত লৈ আনা হৈছিল আৰু এই স্কিমে বিশেষকৈ কিহৰ কথা কয় আপোনালোকে লক্ষ্য কৰিছেনে আৰবান ট্ৰান্সফৰমেশ্যন হয়নে ৰেজুভিনেশ্যন এণ্ড আৰবান ট্ৰান্সফৰমেশ্যন এই শব্দটোত ফোকাস কৰক ৰেজুভিনেশ্যন এণ্ড আৰবান ট্ৰান্সফৰমেশ্যন বিশেষকৈ কিহৰ ক্ষেত্ৰত বিশেষকৈ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্টৰ ক্ষেত্ৰত এই স্কিমটোৱে ফোকাস কৰিছে আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্ট বুলি ক'লে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্ট উইথ ৰেসপেক্ট টু পানীৰ লগত ৰিলেটেড ট্ৰান্সপৰ্টেশনৰ লগত ৰিলেটেড আৰবান এৰিয়াজত এটা বিৰাট ডাঙৰ সমস্যা হেয়া হৈছে প্ৰদূষণৰ সমস্যা এই গুটেইবিলাক সমস্যা বা এই গুটেইবিলাক ইস্যুজ আৰু সকলোবিলাক কনটেক্সট হাঙুৰি লৈ পেলাই এই স্কিমটো লঞ্চ কৰা হৈছিল ঠিক আছে তো as a result আমি যদি মিশন চাও অমৃতৰ মিশন কি হয় অমৃতৰ মিশন হৈছে every household has a access to tap and supply of water and sewerage connection যাতে ঘৰে ঘৰে এটা যেনেকৈ আমাৰ জল জীৱন মিশন আছে শুনিছে জল জীৱন মিশনৰ এম কি টেপ water connection by the year 2024 ঠিক সেইদৰে অমৃত মিশনৰো এটা এইম এটা আছে এইম অবজেক্টিভ হেয়া হৈছে যে মানুহৰ ঘৰে ঘৰে এনেকুৱাকে টেপ water supply তেওঁলোকে আৰবান এৰিয়াজত টেপ water supply যাতে তেওঁলোকে দিব পাৰে সিভাৰেজ কানেকশন তেওঁলোকে যাতে দিব পাৰে তাৰ পিছত মেইনলি সিটি যেহেতুকে আৰবান এৰিয়াৰ লগত ৰিলেটেড এইটো এটা মিশন সিটিত আপোনালোকে গ্ৰীনাৰী ডেভেলপমেন্টৰ ক্ষেত্ৰত তেওঁলোকে ফোকাস কৰিছে এণ্ড ইটস ভেৰি নেসেসাৰী গ্ৰীনাৰী যদি ডেভেলপমেন্ট নহয় তেতিয়াহলে কি হ'ব তেতিয়াহলে obviously সিটিত বা rural areas are compared city pollution plus global warming greenhouse gas or emission tremendously high এই সকলোবোৰৰ পৰা যদি আমি to some extent যদি আমি অলপমান কন্ট্ৰোল আনিব খুজো বিশেষকৈ কাৰ্বন এমিশনত যদি আমি কন্ট্ৰোল আনিব খুজো তেতিয়াহলে আমি কি কৰিব লাগিব তেতিয়াহলে আমি গ্ৰীনাৰী ডেভেলপ কৰিব লাগিব হয়নে গ্ৰীনাৰী ডেভেলপ কৰা আপোনালোকৰ মনত পৰেনে সেউজ অসম অভিযানৰ ওপৰত সেউজ অসম অভিযান তাৰে আন্ডাৰত যি আমি মিয়াৱাকি মেথড আমি পাইছিলো মিয়াৱাকি মেথড কি হয় ইট টক্স about urban forestry
এটা আপোনালোকে মোক জনাব লাগে এই মিয়াৱাকি মেথডটো কাৰ নামত ইমপ্লিমেন্ট কৰা হৈছে যদি জানে উত্তৰ দি কমেন্ট সেকশনত জনাবলে নাপাহৰিব তো এনিৱে উই वर টকিং এবাউট গ্ৰীনাৰী ওয়েল মেইনটেইনড স্পেস তাৰ পিছত প্ৰপাৰ পাব্লিক ট্ৰান্সপোৰ্ট সিস্টেম এই সকলোবোৰ ক্ষেত্ৰত ফোকাস কৰা হৈছে অমৃত মিছনৰ দ্বাৰা আৰু অবভিয়াসলি অমৃত 2.0 যেহেতুকে 2021 ত লঞ্চ কৰা হৈছে functional tape water connection dim boli kole to hobo functional tape water connection as well as 100% sewage management very important aru bisheske cities ot jimane ji nokon kyo sewage management is a big issue a 100% sewage management is very important and it has been included for the 500 amrut cities eta kotha to hol report to ki karne ulaise report to ei karne ulaise je niti ayoge amak janaise je niti ayogor mote ভাৰতত 2030 চনলৈকে এটা অমৃত মিশন কিমান সাকসেসফুল হ'ব নহব কেনেকুৱা ধৰণৰ কোনটো ষ্টেজত গৈ আছে হেয়া আমি ৰিয়েলিটি চেক এটা পাব লাগিব ন আমি এটা মিশনৰ আন্ডাৰত এইমছ এণ্ড অবজেক্টিভছ বিলাকটো বিৰাট ভাল লাগিলে বাট what after that কিমানখিনি ইমপ্লিমেন্ট হৈছে কিমানখিনি সাকসেসফুল হৈছে এই গোটেইখিনি জনাটো আমাৰ বাবে প্ৰয়োজনীয় তো নীতি আয়োগৰ ৰিপৰ্ট অনুযায়ী 2030 চনলৈকে এটলিষ্ট 40% ভাৰতৰ পপুলেশন won't get access to drinking water at least হেইটো তো 40% ভাৰতীয় লোকেটো ড্ৰিংকিং ওয়াটাৰ খোৱা পানীৰ access to at least নেপায় বুলি নীতি আয়োগে কৈ দিছে যদি এই গতিত গোটেই সিস্টেম এই গতিত প্ৰজেক্ট সমূহ যদি চলি থাকে ঠিক আছে 31% of urban Indian households do not have pipe water 67.3% pipe sewage discharge নাই ভাবক মানুহে এনেকুৱাকে টয়লেট কৰাৰ পিছত pipe sewage discharge নাই কিমান অৱস্থা বেয়া urban areas তে এনেকুৱা তেতিয়া হলে rural areas ত কি হ'ব right 69.25 liters per day average water supply in urban area এনেকুৱা ধৰণৰ সিচুৱেশন honestly ক'ব গলে মই যত থাকো গুৱাহাটীতে থাকো গুৱাহাটীৰ হেখিনি অঞ্চলত আমাৰো পাইপ ওয়াটাৰ কানেকশন নাই তো এনেকুৱা ধৰণৰ ইস্যুজ এতিয়াও চলি আছে আৰু 2030 চনৰ ভিতৰত এটলিষ্ট 40% এটো নাপায় বুলি নীতি আয়োগৰ বৰ্তমান এই ট্ৰেন্ডত গৈ থাকিলে নীতি আয়োগে জনাই দিছে ঠিক আছে তো হেহে we need to think of inclusivity যাতে সকলোৱে যাতে পাৰ্টিসিপেট কৰে হয়নে তো ওভাৰঅল এটা holistic approachৰ হলনি আমি ভালদৰে আমি যত যেনেকুৱা ধৰণৰ কোবাত যদি ভুল হৈছে সকলোবোৰ ভুল আমি চালি জাৰি ভুল সমূহ যাতে আমি দুনাই ৰিপিট যাতে আমি নকৰো এইবোৰ ক্ষেত্ৰত আমি আলোচনা কৰা উচিত আনফৰচুনেটলি এই স্কিমত এতিয়াও ইমান স্লো লেভেলত এই স্কিমবোৰ কেলে গৈ আছে in pen and paper নামত খালি মিশন বা স্কিম তো থাকিলেই তো নহব ভালদৰে ইমপ্লিমেন্টেশন হবও লাগিব মূল কাৰণ হৈছে there is no participation from the cities this is something which is very unfortunate 500 amrut cities consider কৰি দিছে hey 500 amrut cities যদি cityৰ ফালৰ পৰা যদি participation নাই municipal committee যদি participate নকৰে তেতিয়া হলে definitely আমাৰ কাৰণে issues আহি যাব হয়নে তাৰ পিছত আৰু তাৰ উপৰি আমি এটা বস্তু দেখিছো যে বিশেষকে এই গোটেই প্ৰজেক্ট বিলাক ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্টাল প্ৰজেক্ট হয় ন টেকনিক্যালি ক'ব গলে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্ট প্ৰজেক্ট বুলি যেতিয়া আমি কওঁ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্ট প্ৰজেক্ট বুলি ক'লে আকৌ অবভিয়াসলি কাৰোবাক দি দিয়া হ'ব ডাঙৰ কোম্পানী বিলাকক দি দিয়া হ'ব ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্টৰ কাৰণে কিন্তু আনফৰচুনেটলি এই গোটেই প্ৰজেক্ট সমূহ এতিয়া গোটেই বিউৰোক্ৰেটছ সকলৰ হাতত ঠিক আছে আৰু তেনেকুৱাকে ডাঙৰ কোম্পানী বিলাকক দি দিয়া হৈছে হেইমতে কোনে কেনেকে there is no proper observation no proper checking তো ওপৰ লেভেলতে কেনেকে চলি আছে তাৰ ওপৰত মানে হেই তেনেকেই তেওঁলোকে গোটেই বিলাক চলাই আছে there is no participation from the cities no participation from the municipal committee আৰু হেই কাৰণে 74th constitutional amendment or violation বুলি কোৱা হৈছে এতিয়া আপোনালোকে মোক জনাওক যে 73rd আৰু 74th constitutional amendment de kihor kotha koise 73rd aru 74th constitutional amendment de kihor kotha koise indirectly moi hint eta diye disu but still apnaloke comment section at janabole napahoribo so overall ami olopman ei gutei bilak bostu salizari ami swadu bhaldore ami observe koratu hoise top level approach hole no hobo hoyne উপরে bureaucrats সকলে আৰু কোম্পানী সকলে যদি বস্তুবিলাক চাই থাকে তেতিয়া হলে নহব we need participation we need people's recommendation as well a nature based solution is also required especially বৰ্তমান সময়ত যেনেকুৱা সমস্যা হ'ব ধৰিছে at least nature based solution people centric approach হোৱাটো necessary তো এই বস্তুটোক লৈ পেলাই যেহেতুকে নীতি আয়োগৰ ৰিপৰ্ট ওলাইছিল হেহে অমৃত মিশনৰ ওপৰত এটা আৰ্টিকেল আমি দেখা পাওঁ এতিয়া আপোনালোকে জনাব লাগে যে অমৃত মিশন 2.0 কোন সনত লঞ্চ কৰা হৈছিল একেবাৰে সহজ উত্তৰ মই অলৰেডি আপোনালোকক জনাইছে next moving on to the next news before the next
storm. So এটা ঘনাই আমি দেখি আছো এটা বাৰিষা কাল আহিছে মানে এতিয়া এটাৰ পিছত আনটো এনেকুৱাকে ডিজাস্টাৰ বা প্ৰাকৃতিক দুৰ্যোগ আমি ফেচ কৰি থাকিবলগীয়াই হ'ব হয়নে আৰু স্পেশালি ৰিসেন্টলি কালি পৰহিৰ কথা সাইক্লোন ৰিমাল যি ওয়েস্ট বেংগলত মই দুদিনমান আগতে সাইক্লোন ৰিমালৰ নামকৰণৰ ওপৰত এটা অলৰেডি এনএমএছত এটা আৰ্টিকেল মই আপোনালোকৰ সৈতে ডিসকাস কৰিছিলো কিন্তু এইখিনিতে জনাই থওঁ যে সাইক্লোন ৰিমাল যেনেকুৱাকে আমি অন্য সাইক্লোন যেনেকে ফেচ কৰিছো সাইক্লোন ৰিমাল was quite different. I believe আপোনালোকে নিশ্চয় ফেচ কৰিছে আৰু বিশেষকে লোৱাৰ আসাম গুৱাহাটীৰ লোকসকলে খুব সুন্দৰ মানে ইয়াতে মই অলপমান হেই ভাবে কৈছো দেই অলপ ধুনীয়া এক্সপিৰিয়েন্স হৈছে সাইক্লোন ৰিমালৰ আই বিলিভ মোৰ দেন আপোনাৰ কিমান কম এটলিষ্ট more than 12 hours continuous cyclone impact choli ase continuous 12 hours more than 12 hours to ma kome koisu more than 12 hours continuous cyclone impact choli ase I have never seen such kind of situation in my life jot eneke continuous ghuroni botahe rati 9:30 tar pra pray arambho hoise rati pua pray duporia next dinakhon pray duporia 1:30 pray 1:30 bazar loke continuously choli ase to ei gutei situation to cyclone rimalor impact okol west bengalate nohoy west bengalot to ami dekhiswe gutei flooded hoy goise gutei north east ote cyclone rimalor এই ইম্প্যাক্ট পৰাও আমি দেখা পাইছো তো এনেকুৱা ধৰণৰ সিচুৱেশন সো ইটস এন আপগ্ৰেডেশন আমি লাইফত কিছুমান বস্তু যি ইমান বছৰৰ অবজাৰভেশনত আমি যে দেখা নাই এটা লাহে লাহে এনেকুৱা ধৰণৰ সিচুৱেশনস আমি দেখি আছো তো অবভিয়াসলি উই নিড টু আপগ্ৰেড দিস ডিজাস্টাৰ মেনেজমেন্ট থিংস হয়নে তো টেকনিক্যালি চাব গলে আমাৰ ভাৰতত যে ডিজাস্টাৰ মেনেজমেন্ট অথৰিটি হে নেশনাল ডিজাস্টাৰ মেনেজমেন্ট অথৰিটি 2005 চনত এস্টাবলিশ কৰা হৈছিল 5 চনত ক্ৰিয়েট কৰা হৈছিল why কেলে 2005 চনৰ আগত কি হৈ আছিল বা 2005 চনতে why this necessity was felt because আপোনালোকৰ যদি মনত পৰে সুনামি আহিছিল 2004 চনত খুব বেয়া সুনামি ইন্দোনেছিয়াত খুব ভয়ংকৰ সুনামি আহিছিল আৰু ইন্দোনেছিয়াত অৰিজিন হোৱা সেই সুনামিয়ে আমাৰ তামিলনাডু অন্ধ্ৰ প্ৰদেশ এই সকলোবোৰ ৰাজ্যত ইম্প্যাক্ট পেলোৱা আমি দেখা পাইছিলো আৰু হেহে এট দ্যাট মোমেন্ট যেতিয়ালে আমাৰ ওয়াৰ্নিং আহি পৰিছেহি তেতিয়ালে আমাৰ হাতত টাইম নাই ইতিমধ্যে সুনামিৰ ইম্প্যাক্ট আহিছে ওয়াৰ্নিং আমাৰ দেৰিকে আমি ফিল কৰিছো এন্ড আমাৰ তেতিয়া হেতু টাইমৰ লৈকে হাৰ্ডলি উই হ্যাড ফিউ মিনিটস লেফট আৰু মানুহক এটা ইভাকুৱেট কেনেকে কৰা যায় তেনেকুৱা ধৰণৰ সিচুৱেশন আমাৰ হৈ গৈছিলেহি হেহে এটা প্ৰপাৰ ডিজাস্টাৰ মেনেজমেন্ট অথৰিটি এটা প্ল্যান কৰাৰ ৰিকুৱায়াৰমেন্ট মানুহে ফিল কৰি 2005 চনত নেশনাল ডিজাস্টাৰ মেনেজমেন্ট অথৰিটি লৈ আনা হল ঠিক আছে তো নেশনাল ডিজাস্টাৰ মেনেজমেন্ট অথৰিটি কিহৰ কথা কয় ওভাৰঅল ডিজাস্টাৰ মেনেজমেন্ট প্ৰি মেনেজমেন্ট ডিউৰিং ডিজাস্টাৰ মেনেজমেন্ট পোষ্ট ডিজাস্টাৰ মেনেজমেন্ট তিনটা ফেজত আমি ডিজাস্টাৰ মেনেজমেন্ট কৰিব লাগিব এনেকুৱা নহয় যে কিবা এটা প্ৰাকৃতিক দুৰ্যোগ আহিব তাৰ পিছত আমি হেতৰ লগত আমি যুজিম তেনেকুৱা নহয় এভৰি ইয়াৰ নেচাৰেল ডিজাস্টাৰ ইজ অবভিয়াস টু হ্যাপেন বা আমি প্ৰিপেয়াৰ হৈ থকাওটো নেসেসারি হেকাৰণে প্ৰি ডিজাস্টাৰ মিটিগেশনৰ ওপৰত আমি ফোকাস কৰা উচিত ডিজাস্টাৰ অহাৰ সময়তো আমি কি কৰা উচিত তাৰে ওপৰত আমি ফোকাস কৰিব লাগে বা পোষ্ট ডিজাস্টাৰ যোৱাৰ পিছতো আমি কেনেকে আমি তাৰ পিছত কোপ আপ কৰিম এই সকলোবিলাক ওভাৰঅল আমি ফোকাস কৰিব লাগে হেকাৰণে সাউথ ডিজাস্টাৰ মিটিগেশন ৰিস্ক অ্যাসেসমেন্ট ৰিডাকশন পোষ্ট ডিজাস্টাৰ ৰেসপন্স ৰেস্কিউ এন্ড ৰিলিফ এই সকলোবোৰত আমি ফোকাস কৰাটো নেসেসারি আৰু বিশেষকৈ বৰ্তমান যিবিলাক নতুন ডিজাস্টাৰ নতুন থ্ৰেট আমালে আহি আছে যেনে হিট ওয়েভ এই বছৰ আমি সকলো গুতে ভাৰতবৰ্ষই ফেস কৰিছে হিট ওয়েভ এনেবোৰ ডিজাস্টাৰৰ পৰা হাত হাৰিবৰ বাবেও we need to think of proper solution আৰু টেকনিক্যালি চাব গলে নিজাববীয়াকে প্ৰতিখন ৰাজ্যৰে নিজাববীয়া ডিজাস্টাৰ আছে এটা যেনেকে আসাম is known for flood every year বাৰিষা কাল আহাৰ লগে লগে অসমত বানপানীৰ সমস্যা যে হ'ব হেয়া pretty obvious তো যেহেতুকে বানপানীৰ সমস্যা হ'ব আমি সকলোৱে জানো আমাৰ অথৰিটিয়ে কি কৰা উচিত অথৰিটিয়ে আগতীয়াকে বানপানী আহিলেও কেনেকুৱাকে মেনেজ কৰিব লাগে তাৰ ওপৰত এটা প্ৰপাৰ এপ্ৰোচ এটা লৈ আনা উচিত ৰাইট তো এনেকুৱা ধৰণৰ সিচুৱেশনস জনাটো বিৰাট ইম্পৰ্টেন্ট হয় আৰু টেকনিক্যালি চাব গলে চেঞ্জিং নেচাৰ অফ ডিজাস্টাৰ বৰ্তমান লাষ্ট 20 বছৰত আমি ড্ৰাষ্টিক চেঞ্জ দেখা পাই আছো আগতে যেনেকুৱা প্ৰাকৃতিক দুৰ্যোগসমূহ আছিল তাতকে বহুত চেঞ্জেস আমি দেখা পাইছো বৰ্তমানটো গ্লোবাল ওয়াৰ্মিংৰ বাবে কি হৈছে এক্সট্ৰিম ওয়েদাৰ ইভেন্টস এক্সট্ৰিম সব বস্তু এক্সট্ৰিম হ'ব ধৰিছে গৰম হলেও এক্সট্ৰিম ঠাণ্ডা হলেও এক্সট্ৰিম বৰষুণ হলেও এক্সট্ৰিম গ্লেচিয়াল লেক আউটব্ৰাষ্ট
হলেও এক্সট্ৰিম, লেণ্ডশ্লাইড হলেও এক্সট্ৰিম, সকলোবোৰ বস্তু ট্ৰিমেণ্ডাছলি এক্সট্ৰিম হ'ব ধৰিছে। সেয়ে এক্সট্ৰিম বস্তুৰ পৰা আমি হাত সাৰিবৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট, ইটছ ভেৰি ভেৰি ইম্পৰ্টেণ্ট, ইটছ টাইম এণ্ড ইটছ অলৰেডি টু লেট চাব গ'লে। তো আমি সেইকাৰণে কি কৰা উচিত? The agencies require more resources and capacity building, definitely. আমি যি বৰ্তমান যি ৰিসোৰ্সৰ লগত ডিপেন্ডেন্ট হৈ আছে সেই ৰিসোৰ্সেস সাফিচিয়েন্ট নহয়, প্ৰপাৰ ৰিসোৰ্সেসৰ প্ৰয়োজন। তাৰপিছত এটা যিবোৰ আমাৰ আনৰেগুলেটেড যিবিলাক কনষ্ট্ৰাকশ্যন এনি টাইম চলি আছে, আমি ইকনমিক ডেভেলপমেণ্টৰ নামত আমি কি কৰি আছো? টেকনিকেলি কনষ্ট্ৰাকশ্যন ইমানেই কনষ্ট্ৰাকশ্যন কৰি আছো, প্ৰকৃতিৰ ওপৰত ইমানেই অত্যাচাৰ চলাই আছো যে প্ৰকৃতিৰ ৰিটেলিয়েট বেক কৰাটো একেবাৰেই অস্বাভাৱিক কথা নহয়। সেইকাৰণে এই গোটেইখিনি বস্তু আমি প্ৰপাৰ ৰেগুলেশ্যনৰ মাধ্যমেৰে নিব লাগে। আপোনালোকে এনভাইৰনমেণ্টেল ইম্পেক্ট এছেছমেণ্টৰ কথা শুনিছেনে বাৰু? EIA ৰিপৰ্ট। আনফৰ্চুনেটলি বৰ্তমান আমাৰ এনভাইৰনমেণ্টেল ইম্পেক্ট এছেছমেণ্টটো অলপমান চিটুৱেশ্যনটো হেৰি চলি আছে, বাট ষ্টিল প্ৰপাৰ EIA ৰিপৰ্টৰ মাধ্যমেৰে আমি যদি কনষ্ট্ৰাকশ্যনসমূহ যদি আমি লৈ যাব পাৰোঁ তেতিয়াহ'লে আমাৰ কাৰণে বেনিফিচিয়েল হয়। বাট আনফৰ্চুনেটলি EIAৰ আণ্ডাৰত EIA স্ক্ৰিনিং বা এনভাইৰনমেণ্টেল স্ক্ৰিনিঙৰ পৰা বহু প্ৰজেক্টে বৰ্তমান সময়ত হাত সাৰি যাবলৈ সক্ষম হৈছে। বাট we need to have amendments. বৰ্তমান সিচুৱেশ্যন চাই পেলাই EIA should be amended, I believe. At least যিকোনো কনষ্ট্ৰাকশ্যনৰ ক্ষেত্ৰত কি উচিত কি অনুচিত এই ভালদৰে EIA ৰিপৰ্ট এখন পাব্লিছ কৰাটো বহুত নেচেচাৰী আৰু সেইমতে পাৰ্মিশ্যন দিয়াটো নেচেচাৰী। আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ ৰিচাইলেঞ্চ, আজি যিবোৰ এৰিয়া আৰ্থকুৱেক প্ৰ'ন, কালিয়ে গুৱাহাটীত আৰ্থকুৱেক আহি গ'ল, তো আৰ্থকুৱেক প্ৰ'ন এৰিয়াজত আৰ্থকুৱেক ৰেজিষ্টেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব লাগে। বানপানীৰে জৰ্জৰিত জেগাসমূহত ইনফ্ৰাষ্ট্ৰাকচাৰ তেনেকেই বনাব লাগে য'ত বানপানী আহিলেও এটলিষ্ট মানুহে টু চাম এক্সটেণ্ট মানুহে বাচি যাবলৈ সক্ষম হয়। এণ্ড আই বিলিভ আপোনালোকে CDRI কথা শুনিছে 2019 চনত গ্লোবেল লেভেলত CDRI UN ক্লাইমেট একশ্যন সামিটত আমাৰ ভাৰতে ডিচাইড কৰিছিলে আৰু CDRI লঞ্চ কৰিছিলে। CDRI মানে কোৱালিশ্যন ফৰ ডিজাষ্টাৰ ৰিচাইলেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ। তো এই CDRI আণ্ডাৰতে ডিজাষ্টাৰ ৰিচাইলেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰৰ ক্ষেত্ৰত ফ'কাছ কৰা হৈছিলে আৰু বিশেষকৈ কেনেকুৱা ধৰণৰ ৰাজ্যসমূহ ফ'কাছ কৰিছে? বিশেষকৈ কোষ্টেল এৰিয়াজক ফ'কাছ কৰিছে, ডিজাষ্টাৰ প্ৰ'ন এৰিয়াজক ফ'কাছ কৰিছে, ভালনাৰেবল এৰিয়াজক ফ'কাছ কৰিছে আৰু ল' লেণ্ড লাইং এৰিয়াজক ফ'কাছ কৰিছে। ঠিক আছে, ল' আইলেণ্ড নেশ্যন, যিবোৰ আইলেণ্ড সেই আইলেণ্ড নেশ্যনসমূহক ফ'কাছ কৰিছে CDRI। ঠিক আছে, তো এয়া আছিলে আমাৰ যি আপোনাৰ নিউজ বিশেষকৈ ডিজাষ্টাৰ মেনেজমেণ্টৰ লগত ৰিলেটেড। তো আই বিলিভ আপোনালোকে আগন্তুক যি মেইনছ আহি আছে সেই মেইনছত আপোনালোকে ইয়াৰ পৰা এটলিষ্ট কিছু হ'লেও আপোনালোকে তথ্য আহৰণ কৰিবলৈ সক্ষম হ'ব। মুভিং অন টু দ্য নেক্সট নিউজ, গ্লোবেল ট্ৰেড ডিছৰাপশ্যনছ এণ্ড ৰাইজিং টেম্পাৰেচাৰ্ছ। কি হৈ আছে বৰ্তমান ইউনাইটেড নেশ্যন ট্ৰেড এণ্ড ডেভেলপমেণ্টে কি কৈছে? বৰ্তমান কৈছে যে গ্লোবেল ট্ৰেড ডিছৰাপশ্যন চলি আছে। কি কাৰণে গ্লোবেল ট্ৰেড ডিছৰাপশ্যন চলি আছে? এটাটো এই য়ামানৰ যি হাউথি বিদ্ৰোহ, সেই হাউথিসকলে যি বিদ্ৰোহ কৰি আছে, হাউথি ফ'ৰ্চে যি বিদ্ৰোহ কৰি আছে, সেই বিদ্ৰোহৰ ফলত কি হৈছে? আমাৰ সুৱেজ কেনেল বন্ধ হৈ আছে আৰু সুৱেজ কেনেল বন্ধ হৈ থকাৰ ফলত আমাৰ কি হৈছে? এয়া চাওক, এয়া হৈছে আমাৰ সুৱেজ কেনেল। সুৱেজ কেনেলৰ নিজাববীয়া এটা এডভান্টেজ আছে ন। সুৱেজ কেনেল বুলি ক'লে সুৱেজ কেনেল ইজ ভেৰি ইম্পৰ্টেণ্ট, কাৰণ আমাৰ ইউৰোপ আৰু এছিয়াৰ মাজত ডাইৰেক্ট ট্ৰেডিং কানেকশ্যন ডেভেলপ কৰে। নিজেই চাওকচোন, এয়া ইউৰোপ আৰু এইফালে এয়া এছিয়া। তো ইউৰোপ আৰু এছিয়াৰ মাজত এই ডাইৰেক্ট মেডিটেৰেনিয়ান সাগৰ আছে। এয়া হৈছে আমাৰ সুৱেজ কেনেল। সুৱেজ কেনেলৰ মাধ্যমেৰে ডাইৰেক্ট ট্ৰেডিং কানেকশ্যন ডেভেলপ কৰা আমি দেখা পাওঁ। আৰু এই সুৱেজ কেনেল ডেভেলপ কৰাৰ বাবে অটোমেটিক আমাৰ ট্ৰিমেণ্ডাছ শ্বৰ্টকাট, নহ'লে আগতে কি আছিলে? আগতে সুৱেজ কেনেল ডেভেলপ কৰাৰ আগতে এনেকৈ ইউৰোপ আৰু এছিয়াৰ মাজত যদি আমি ইকনমিক ৰুট আমি যদি চাওঁ, ইকনমিক ৰুট আমাৰ কি আছিলে? এনেকুৱাকৈ গৈ পেলাই এইটো আছিলে আমাৰ ইকনমিক ৰুট, আৰু এই ইকনমিক ৰুটটো এয়াই হৈছে আমাৰ কেপ অফ গুড হোপ। আপোনালোকে যদি মডাৰ্ণ হিষ্ট্ৰী পঢ়িছে, মডাৰ্ণ হিষ্ট্ৰীটো নিশ্চয় আপোনালোকে গম পায় যিসমূহ আমাৰ ইউৰোপিয়ানসকলে ভাৰতত কেনেকৈ প্ৰৱেশ কৰিছিলে। ইউৰোপিয়ানসকলে এনেকৈ কেপ অফ গুড হোপৰ মাধ্যমেৰে ভাৰতত প্ৰৱেশ কৰাৰ এভিডেন্সেছ আমি পাওঁ। কিন্তু সেই কেপ অফ গুড হোপে কি কৰে? কেপ অফ গুড হোপৰ নিজেই চাওকচোন, ইটছ এ লং এৰিয়া, ইটছ এ লং ডিষ্টেঞ্চ, বাট সুৱেজ কেনেলৰ ডেভেলপমেণ্টৰ ফলত 43% আমাৰ এই ট্ৰেডিং ৰুট আমাৰ শ্বৰ্ট হৈ গ'ল। বাট আনফৰ্চুনেটলি এই হাউথি বিদ্ৰোহৰ ফলত, য়েমেনৰ যি হাউথি ৰেবেলিয়ন চলি আছে তাৰ ফলত সুৱেজ কেনেল
বহু দিন ধৰি বন্ধ হৈ আছে আৰু বন্ধ হৈ থকাৰ ফলত পুনৰ আমি এনেকে কেপ অফ গুড হোপৰ থ্ৰেডেহে আমাৰ বেচিক্যালি ইকনমিক গ্ৰোথ এটা আকৌ সেই পুৰণা ওল্ড ইকনমিক গ্ৰোথটো পুনৰ আকৌ মানুহৰ মাজত ওলাই পৰিছেহি আৰু ইয়াৰ ফলত কি হৈছে এতিয়া দীঘল ৰুট এটা লোৱা মানে আগৰ কথা বেলেগ আছিলে আৰু বৰ্তমান সময়ত দীঘল ৰুট লোৱা মানে হায়াৰ এমিশনছ কি এমিশন হায়াৰ এমিশন অফ গ্ৰীণ হাউচ গেছ অবভিয়াছলি কাৰ্বন এমিশন হ'ব এতিয়া শ্বিপ জাহাজসমূহে এতিয়া যেতিয়া ইমান দীঘলীয়া ৰুটেৰে আহিব তো ডেফিনেটলি কাৰ্বন ডাই অক্সাইড বেছিকৈ এমিশন হ'ব কম্পেয়াৰ্ড টু দিছ ছেকশ্যন চ' আই বিলিভ আপোনালোকে বুজি পাইছে এই গোটেই চিটুৱেশ্যনটো হয়নে তো 42% যেহেতুকে ডিক্ৰিজ কৰিয়ে আছে তো এতিয়া কি হ'ব ধৰিছে লগালগ হায়াৰ ফুয়েল কনজাম্পশ্যন এক্সট্ৰা ডেইজ অফ ট্ৰেভেলছ সকলো ক্ষেত্ৰতে আমাৰ ইকনমিক এফেক্ট কৰিছে এনভাইৰনমেণ্টত এফেক্ট কৰিছে সকলোবোৰ চিটুৱেশ্যনছ নেগেটিভ চিটুৱেশ্যনছ আমাৰ এই গোটেইবিলাক চলি আহি আছে ৰাইট তো অভাৰঅল এতিয়া চাওক আ লাৰ্জ কণ্টেইনাৰ শ্বিপ ট্ৰেভেলিং ফ্ৰম চাইনাৰ পৰা জাৰ্মানীলৈ যদি আমি এতিয়া এখন ডাঙৰ এখন জাহাজ যদি আমি পঠিয়াব লাগে আৰু বিশেষকৈ কেপ অফ গুড হোপৰ মাধ্যমেৰে যদি আমি পঠিয়াব লাগে তেতিয়াহ'লে কি হ'ব 38% মোৰ কাৰ্বন ডাই অক্সাইড এমিশ্যনৰ আমি ইনষ্টেঞ্চেছ আমি পাবলৈ সক্ষম হৈছোঁ ঠিক আছে সেয়েহে UNCTA দিয়ে কি কৈছে এওঁলোকে কৈছে যে উই নিড টু থিংক অফ মোৰ ইনক্লুচিভিটি ছাষ্টেইনেবিলিটি ৰিচাইলেণ্ট গ্ল'বেল প্ৰডাকশ্যন এণ্ড ডিষ্ট্ৰিবিউশ্যন নেটৱৰ্ক তো সেই এনেকুৱাকৈ চলি থাকিলে নহ'ব এতিয়া কেনেবাকৈ যদি এই যিবিলাক আমাৰ কানেক্টিভিটি এতিয়া যেনেকৈ ছুৱেজ কেনেলত ডিছৰাপশ্যনছ আহি গ'ল এতিয়া ডিছৰাপশ্যনছ আহি যোৱাৰ লগে লগে অল্টাৰনেটিভ হিচাপে কেপ অফ গুড হোপ ইজ নট দ্য অনলি অল্টাৰনেটিভ উই নিড টু থিংক অফ চাম আদাৰ অল্টাৰনেটিভ মানে এতিয়া কেপ অফ গুড হোপৰ মাধ্যমেৰে যদি ইন কেছ যায়ো ছাষ্টেইনেবল মাধ্যমেৰে আমি যোৱাটো উচিত যাতে শ্বিপছসমূহ আমি ইমেজিন কৰক এতিয়া কাৰ্বন এমিশ্যনৰ সলনি এতিয়া যদি শ্বিপছসমূহ যদি আমি ৰিনিউৱেবল এনাৰ্জিৰ চ'ৰ্চেৰে যদি আমি তেনেকুৱাকৈ শ্বিপছসমূহ যদি আমি চলাব পাৰোঁ ৰাইট তো যি আনচাৰ্টেনিটি চলি থাকে আমাৰ গ্ল'বেল ট্ৰেডিং চিষ্টেমত সেই আনচাৰ্টেনিটি দূৰ কৰিবৰ কাৰণে আমি অলপমান অল্টাৰনেটিভ ভবা উচিত ছাষ্টেইনেবিলিটি কথা ভবা উচিত ঠিক আছে তো এয়া হৈছে আমাৰ গোটেইটো চিটুৱেশ্যন এণ্ড ইনফেক্ট লেট মি টেল ইউ এই গোটেইখিনিৰ বাবে এতিয়া অভাৰঅল আমাৰ যিহেতুকে ইকনমিত আমাৰ অৰ্থনীতিত যিহেতুকে ইম্পেক্ট পৰিছেই তাৰে লগালগ ডাইৰেক্ট ইম্পেক্ট আমি ফেচ কৰি আছোঁ বস্তুৰ দাম কেনেকৈ বৃদ্ধি পাইছে দেখিছেই অকল ইলেকশ্যনৰ কাৰণেই বস্তুৰ দাম বঢ়া নাই অভাৰঅল গোটেই গ্ল'বেল ট্ৰেডিঙতে আমাৰ সমস্যাৰ সৃষ্টি হোৱা বাবে আমাৰ এই গোটেই চিটুৱেশ্যনটো এৰাইজ হৈছে তাৰ উপৰি ছুৱেজ কেনেলৰ উপৰিও আমাৰ আৰু এটা চিনাৰিঅ' চলি আছে ৰাছিয়া ইউক্ৰেইন ৱাৰটো যোৱা বছৰৰ পৰা 2023 চনৰ পৰা চলিয়ে আছে কণ্টিনিউৱাছ ৰাছিয়া ইউক্ৰেইন ৱাৰ আৰু ৰাছিয়া ইউক্ৰেইন ৱাৰৰ বাবে এফেক্ট ক'ত হৈ আছে ব্লেক চি এফেক্ট হৈ আছে ঠিক আছে আৰু আনফালে আমি দেখা পাই আছোঁ পানামা কেনেল আকৌ ক্লাইমেট চেঞ্জৰ বাবে বিশেষকৈ পানামা কেনেল আমাৰ মানে এফেক্টেড হৈ আছে এতিয়া পানামা কেনেল ক'ত আছে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব লাগে পানামা কেনেল ভেৰি ভেৰি ইম্পৰ্টেণ্ট পানামা কেনেল ক'ত আছে আপোনালোকে কমেণ্ট ছেকশ্যনত জনোৱাটো নেচেচাৰী মুভিং অন টু দ্য নেক্সট নিউজ গ্ল'বেল আনএমপ্লয়মেণ্ট ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যনে গ্ল'বেল আনএমপ্লয়মেণ্টৰ ওপৰত কিছুমান তথ্য আমাৰ ওচৰত দাঙি ধৰিছে তো কৈছে যে যোৱা বছৰৰ তুলনাত এইবছৰ অলপমান to some extent, we have seen some improvement. Global unemployment rate decrease hoise 4.9% decrease hua ami dekha paisu. Thik ase? Aru initially the International Labour Organization estimated unemployment rise to 5.2%. Kintu bortoman ako অলপমান এই গ্ৰাফখন নামি আহিছে কি কাৰণে বিশেষকে এই গ্ৰাফখন নামি অহাৰ মূল কাৰণ হৈছে বিশেষকৈ এটা যদি চাওঁ বাই দ্য ইয়াৰ 2025 আমাৰ আনএমপ্লয়মেণ্ট ৰেট কিন্তু আমাৰ একেই থাকি যাব দেই এতিয়া যি 4.9% যি এই বছৰ নামিছে এই গোটেই চিটুৱেশ্যনটো অহা বছৰলৈকে মানে একেই থাকিব ফ্লেটেন হৈ যাব কিন্তু এই যে নামি আহিছে কি কাৰণে নামি অহাৰ মূল কাৰণ হৈছে আমাৰ মেইনলি people specifically আমি যদি ইণ্ডিয়াৰ পাৰ্সপেক্টিভত চাব গ'লে many women in India are moving towards seeking job এটো এটা বিৰাট ডাঙৰ এটা কথা কিন্তু ইণ্ডিয়াৰ পাৰ্সপেক্টিভত চাব গ'লে ঠিক আছে আৰু এই বস্তুটো মই যেটো তথ্য আপোনালোকৰ আগত দিলো many Indian women are moving towards job they are seeking job এই গোটেই কথাখিনি Asia Pacific Employment and Social Outlook report তে মেনশন কৰা আছে
মুঠৰ পৰা ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যনেই ৰিলিজ কৰা এটা ৰিপৰ্ট হয় তো যেতিয়াই এমপ্লয়মেণ্ট আনএমপ্লয়মেণ্ট ছ'চিয়েল আউটলুক এনেবোৰৰ ওপৰত যেতিয়া ৰিপৰ্ট পাব্লিছ হয় ইৰেছপেক্টিভ অফ এনিথিং আপোনালোকে টেনশ্যন নল'ব আপোনালোকে ৰিপৰ্টছ কেতিয়াবা প্ৰিলিমছ পাৰ্চপেক্টিভত সুধি দিব পাৰে চকু মুদি পেলাই ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যন বুলি মনত ৰাখি থ'ব আৰু মই কৈছোৱে ইণ্ডিয়াত আমাৰ কি হৈছে ইণ্ডিয়ান ৱমেনৰ পাৰ্টিচিপেশ্যন বৃদ্ধি পাইছে ইন কেছ অফ জব ছিকিং বাঢ়ি গৈছে সেইকাৰণে এমপ্লয়মেণ্ট ইজ টু পপুলেশ্যন ৰেচিঅ' আমি বৰ্তমান ইম্প্ৰুভ হোৱা দেখা পাইছোঁ 58.2%লৈকে ইম্প্ৰুভ হৈছে আগৰ তুলনাত ঠিক আছে পপুলেশ্যন যিমান তাৰ তুলনাত নিবনুৱাৰ সমস্যা অলপ হ'লেও কমিছে বুলি ইউ কেন চে ঠিক আছে বাট আনফৰ্চুনেটলি অল্ড এজ ডিপেণ্ডেঞ্চি ৰেচিঅ' কিন্তু আনফৰ্চুনেটলি বৃদ্ধি পাব ধৰিছে বয়সীয়াল লোক অল্ড এজ ডিপেণ্ডেঞ্চি ৰেচিঅ' বয়সীয়াল লোকসকল তেতিয়া যেতিয়া বয়স বৃদ্ধি পায় তেওঁলোক কি হয় তেওঁলোক ইউথৰ ওপৰত ডিপেণ্ডেণ্ট হৈ যায় আৰু এই ডিপেণ্ডেঞ্চিটো আনফৰ্চুনেটলি বৃদ্ধি পোৱা আমি দেখা পাইছোঁ এণ্ড দেৰ ইজ এ হাই চান্স যে 0.1ৰ পৰা 0.2লৈকে বৃদ্ধি পাব বাই দ্য ইয়েৰ 2050 এনেকুৱা ধৰণৰ চিটুৱেশ্যনছ হয়তো আহি পৰিব পাৰে ঠিক আছে And for your information, around 76% of manufacturers in India reported skilled labor shortage. This is something really very, very important. Azi amar iman khini ami eta bortoman Make in India initiative or kotha ami pati asu. Make in India initiative aru Atmanirbhar Bharator kotha ami pati asu. Enebur khetrot amar eta our aim is to make India a manufacturing hub. Jehetuke amar Bharatok ami manufacturing hub rupe ami vision আমি এটা ডাঙৰ vision এটা ৰাখিছো এনে স্থলত যদি স্কিল লেবাৰ্ছৰ যদি shortage হৈ থাকে 76% of manufacturers তেওঁলোকৰ এতিয়াও স্কিল লেবাৰৰ shortage হৈছে তেতিয়াহ'লে ভাবক productivity কেনেকুৱা হ'ব definitely গোটেই এইটো এটা ডাঙৰ situation এটা ঠিক আছে আপোনালোকক এটা prelims practice question দিয়া হৈছে a person lost his job due to economic recession he agreed to do some job on a low wage This is known to be which of the following? Yak seasonal unemployment buli kobo, ne cyclical unemployment buli kobo, cyclical unemployment, disguised unemployment, ne voluntary unemployment. Ki hobo uttorti jodi jane unemployment is an important topic uttorti janile kindly comment section at comment koribole nepa horibo. Aru ekebare shekhot duta topic amar prelims perspective ot Idacladium sahyadricum. Ki hoy I asolote ebit algal species মানে খেলুৱৈৰ এক বিশেষ প্ৰজাতি যি আপোনাৰ ভাৰতৰ western ঘাটত ডিস্কভাৰ হোৱা আমি দেখা পাইছো আৰু এই পাৰ্টিকুলাৰ algal species এই পাৰ্টিকুলাৰ খেলুৱৈ স্পিচিছটো বিশেষকৈ অলপমান এচিডিক কণ্ডিশ্যনত আমি অলপমান লোমি মানে এনেকৈ অলপমান আঠালেতিয়া এচিডিক কণ্ডিশ্যনত বিশেষকৈ আমি পোৱা দেখিছো আৰু এই খেলুৱৈ প্ৰজাতিৰ আপুনি যদি চাই এই খেলুৱৈ প্ৰজাতি নিজা ববিয়াকে ডিস্টিংক্ট মেল আৰু ফিমেল ৰিপ্ৰডাক্টিভ অৰ্গান থকা বুলি আমি গম পাইছো নৰমালি আপুনি এনে চাব গলে মেজৰিটি অফ দা কেसेस আমাৰ কি হয় মেজৰিটি অফ দা কেसेस আমি মেল ৰিপ্ৰডাক্টিভ অৰ্গান ফিমেল ৰিপ্ৰডাক্টিভ অৰ্গান মোষ্ট অফ দা টাইম আমি একে প্ৰজাতিতে দেখা পাওঁ দিস ইজ আ পাৰ্টিকুলাৰ স্পিচিছ যত মেল অৰ্গান ফিমেল অৰ্গান বেলেগকে থকা আমি দেখা পাইছো জাস্ট লাইক আস ঠিক আছে তো এটা ইম্পৰ্টেন্ট পাৰ্সপেক্টিভত কি হয় ইম্পৰ্টেন্ট এআই হয় যে ইয়াৰ এপ্লিকেশন আমি কিহত এই খেলুৱৈ প্ৰজাতিবিত আমি কিহত আমি ব্যৱহাৰ কৰিব পাৰিম আমি ইয়াক মেডিচিনত ব্যৱহাৰ কৰিব পাৰিম এগ্ৰিকালচাৰত ব্যৱহাৰ কৰিব পাৰিম নেচাৰেল পিগমেন্ট প্ৰডাকচনত আমি ব্যৱহাৰ কৰিব পাৰিম আৰু এটা মই এক্সট্ৰা পইণ্ট এটা এড কৰি দিও এলগি যিমান বৃদ্ধি পায় এলগিও photosynthesis algae has also the ability to undergo photosynthesis হয় না এটা photosynthesis মানে কি আলটিমেটলি photosynthesis or through carbon dioxide trap হবো তো আপুনি ইমাজিন কৰক আপুনি যদি algae যদি আপুনি urban areas যদি আপুনি algae cultivation কৰে তেতিয়া হলে কি হ'ব carbon dioxide trapping agent হিচাপে আমি algae ব্যৱহাৰ কৰিব পাৰিম নে নোৱাৰিম so be careful with all this apart from medicine and agricultural effectiveness আমি to some extent খেলুৱৈ প্ৰজাতিসমূহ আমি কাৰ্বন ডাইঅক্সাইড এমিশন ৰিডিউস কৰিবৰ বাবেও আমি ব্যৱহাৰ কৰিব পাৰো আৰু শেষত আপোনালোকৰ বাবে আছে প্ৰগতি 2024 প্ৰগতি মানে কি প্ৰগতি মানে হৈছে ফাৰ্মা ৰিসাৰ্চ ইন আয়ুৰ্জ্ঞান এণ্ড টেকনো ইনোভেশন কি সুন্দৰ নাম দিছে না প্ৰগতি আৰু এই গুটেইটো লঞ্চ কোনে কৰিছে CCRAS মানে সেন্ট্ৰেল কাউন্সিল ফৰ ৰিসাৰ্চ ইন আয়ুৰ্বেদিক সায়েন্সেস বৰ্তমান আমি গম পাইছো যে বৰ্তমান সময়ত আয়ুৰ্বেদৰ ওপৰত খুব বেছি ফোকাস আমি দেখা পাইছো আমাৰ যি আয়ুষ মিশন আছে সেই
আয়ুষ মিছনে খুব বেছি আয়ুৰ্বেদৰ ওপৰত ফ'কাছ কৰা আমি দেখা পাইছোঁ আৰু যিহেতুকে ভাৰতত সেই তাহানিৰ দিনৰ পৰাই আমি ৰামায়ণৰ সময়ৰ পৰাই আমি গম পাওঁ সঞ্জীৱনীৰ কথা আমি গম পাওঁ হনুমানে লৈ অনা সঞ্জীৱনীৰ কথা আমি গম পাওঁ প্লাছ আমাৰ বেদত আয়ুৰ্বেদৰ কথা মেনশ্যন আছে ইয়েছ মই এইখিনিতে আপোনালোকক সুধিব খোজো আমাৰ যি চাৰিখন বেদৰ ভিতৰত কোনোবা এখন বেদত আয়ুৰ্বেদৰ কথা মেনশ্যন কৰা আছে তো আমি সকলোৱে চাৰিখন বেদ জানো ঋগবেদ সামবেদ যজুৰ্বেদ আৰু অথৰ্ববেদ এতিয়া আপোনালোকে মোক জনাব লাগে কোনখন বেদত আয়ুৰ্বেদৰ কথা মেনশ্যন কৰা আছে উত্তৰটো জানিলে কমেন্ট সেকশনত কিন্তু উত্তৰটি টাইপ কৰিবলৈ একেবাৰে নাপাহৰিব দেই তো এনিৱে যিহেতুকে আমি প্ৰগতিৰ কথা কৈ আছিলো প্ৰগতিৰ মেইন এইমে হৈছে আয়ুৰ্বেদ সোৱা ৰিকপা সিস্টেম অফ মেডিচিন কেনেকৈ আমি যাতে আগবঢ়াই নিব পাৰো তাৰ ওপৰত প্ৰপাৰ ৰিসাৰ্চ ভালদৰে গৱেষণা চলাই পেলাই যাতে আমি গ্লোবাল লেভেলত যাতে আমি আয়ুৰ্বেদক প্ৰমোট কৰিব পাৰো তাৰ ওপৰত এই গোটেইটো এটা ইনিচিয়েটিভ এটা লোৱা হৈছে আৰু শেষত আপোনালোকৰ বাবে বাই দা অফিচাৰ্ছ ফৰ দা অফিচাৰ্ছ এনএমএছটি চাই যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কৰিবলৈ নাপাহৰিব শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আমাৰ কম্পিটিশ্যন কেয়াৰৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিব ধন্যবাদ